যজ্ঞ করে যজ্ঞ রাখিবলে যাব লাগা হয় যে কোন রামচন্দ্র বহু বিশ্বামিত্র যজ্ঞ করব রাম তার দুখিয়া হবগে লাগিব লক্ষ্মণ তার দুখিয়া হবগে লাগিব হয় না নয় ও হনুমন্ত কি কইছিলে হনুমন্ত বান্দর হইও কেবল রামর নাম জপ কইছিলে নির্গুণ বকটি হয় না নয় ওইটা রাম মন্দিরৰ সন্মুখত হনুমানৰ মূৰ্তি আছে না ঋষি মুনিৰ মূৰ্তি আছে ভালকে চক মানে গতিকে জামবন্ত কি কৈছিলে জামবন্ত তেতা যুগৰ পৰা দাপৰ যুগলৈকে গুহাত সোমাই ৰাম নাম জপ কৰিছিলে নিৰ্গুণ ভগতি মানে আৰু বিবিখনে গুৰ মাৰি ৰাৱণে পঠিয়াই দিওঁতেও ৰামৰ চৰণত আহি শৰণ লৈছিলে হে প্ৰভু জীৱন থকালৈকে যাতে মোৰ মুখত তোমাৰ নাম থাকে এই লংকাৰ ৰজা হৈ মোক হীৰৰ মুকুট নালাগে বোলে কি তোমাক যাতে মই ভক্তি কৰি মই তোমাক প্ৰাপ্ত কৰিব পৰাৰ মই যাতে এজন ভকত তুমি মোক সেইটো মুকুট পিন্ধাই দিয়া না ভকতৰ মুকুট কোনে পিন্ধায় ৰামে পিন্ধায় আৰু ভকতৰ ৰজা হৈ যিজন বহে সেইজন কোন সেইজন বিবিহন ঐ এজন ৰজা এজন ভালুক এজন বান্দৰ দেখিলে নে নাই তিনিটা স্থানত তিনিটা বস্তু দেখুৱাইছে মানে বাৰু গতিকে আমি স্থান চাই রূপ চাই আমি ভকত বুলি আমি কেতিয়াও তার চিনাকি বা আইডেন্টিফিকেশন দিব নোৱাৰিম আসল ভকতি কি যিজনে গুণক ত্যাগ কৰি দিব পাৰিছে যিজনে ভেদ নেদেখে ভকতৰ মাজত ভকতি কিমান গভীৰ হৈছে সেইটো আপোনালোকেও চাৰ্টিফিকেট দিব পৰা এটা চিষ্টেম আছে ভকতক আপোনালোকেও চিনি পাব বুঝিছেনে যিজনৰ দৃষ্টিত ভেদ আছে তেওঁ ভকতি হোৱা নাই যিজনে নিজৰ সন্তানটোৰ দৰে আনৰ সন্তানটোকো মৰম স্নেহ কৰে সেইজন ভকত সেইজনৰ হৃদয়তে ভকতি হৈ যায় মানে যি জীৱক শিৱ দেখিছে শিৱৰ যোগেদি ঈশ্বৰক দেখা পাইছে সেইটো মানে কপিলে কি কৈছে অ গুণময় ভকতিবিলাকে তোমাক উদ্ধাৰ নকৰিব হে মাতৃ তুমি কি ভকতি কৰা অ নিৰ্গুণ ভকতি কৰা অ নিৰ মানে কি নিৰ মানে পানী জল অ গুণ মানে কি অ গুণ মানে জলৰ যিটো ধৰ্ম জলৰ ধৰ্ম কি অ জল কোনোদিন উজাই নগয় জল সদায় তললৈ নামে মানে অ যিজন ভকত হৈছে তেওঁ অহংকাৰ নাইকিয়া হ'ব যিজন ভকত হৈছে তেওঁ বিলাস বৈভৱ হ্ৰাস পাব যিজন ভকত হৈছে তেওঁ বাক্য বচন সদায় কোমল হ'ব ঐ এইটো তললৈ গৈ অহা হয়নে নহয় হয়নে জলৰ ধৰ্ম কি জলৰ ধৰ্ম হ'ল তললৈ গৈ যাব পৰাটো হয়নে নহয় যে ভকতি ধৰ্ম কি নিৰ্গুণ ভকতি ধৰ্ম হ'ল কি আটাইতকৈ সৰু হৈছোঁ বুলি ভাবিব পৰাটো যদি ভকতি কৰি মই ডাঙৰ ভকত হৈছোঁ বুলি ভাবিছে অ তেতিয়াহ'লে সেইজনৰ ভকতি একো হোৱা নাই যি ভকতি কৰিও মোৰ ভকতি একো হোৱা নাই বুলি ভাবিব পাৰিছে অ সেইজনৰহে ভকতি হৈছে মাধৱ মহাপুৰুষে কি বুলি ভকতি কৰিছিলে কিমতে ভকতি কৰিব নাজানো তাৰ বাই ৰাম ৰাম চাকি গছ জ্বলালো ধূপ গছ জ্বলালো সেৱা এটা কৰিলো ঐ আমাৰ একদম 100% হৈ গ'ল আমি ধৰিয়ে ল'লো আমাতকৈ অজ্ঞানী কোন আছে বাৰু আমাতকৈ অজ্ঞানী কোন আছে বাৰু হা শংকৰৰ দৰে গুৰু চাৰিবেদ 14 শাস্ত্ৰ 18 পুৰাণৰ তত্ত্ব মন্থন কৰি নামঘোষাৰ দৰে অমৃতময় শাস্ত্ৰ আমাক উপহাৰ দিব পৰা মাধৱৰ মহানতা চাওক ইমানখিনি পোৱাৰ পাছতো কি বুলি কৈছে অ তোমাক কেনেকৈ ভকুতি কৰিব লাগে মই নাজানো মুতকৈ মহমতি মুতকৈ অজ্ঞ তোমাক উপাসনা কৰাৰ ক্ষেত্ৰত বেলেগ কোন আছে মই নাজানো কিন্তু তোমাক উপাসনা কৰাৰ ক্ষেত্ৰত ময়েই হ'লো আটাইতকৈ মহমতি আৰু আটাইতকৈ অজ্ঞ গতিকে
ঈশ্বর জ্ঞান লাভ হলে আমার লগত যিখিনি অজ্ঞতা আছে, যিখিনি অজ্ঞান আর অবিদ্যা আছে, সেইখিনি আমার কি হয়, বোধ হবলে আরম্ভ হয়। হে মোর গুণ গণ কষ্টে তীক্ষণ, হে নিষ্কামে মুহত যায় নিম জয় মন, অ নির্গুণ ভকতি এহি অহিম বুঝায়, অময় সময় তো ভক্তি হেরা এরি নাই, ও যেন গঙ্গা জল সমুদ্রতে পরে যাই, অ নির্গুণ ভগতি এহি কহিল বোজাই, এ মোর ভক্ত হব কোনো নিষ্কাম হি কথা নিশ্চয় মাও শুনেও এ খালৈ কামি পুর এ সাজু পর ও সাজু জহিতে মুখ এ পাঞ্চর লুচিক মোর সেবা বিনে কদাপি বৈষ্ণবে, এ মই যাচি দেউ যদি তথাপি নলওয়ে, এ যদি বোলাতে বে তারা ভজে কি কারণ, ও ইহার উত্তর তেবে শুনায়ে কমন, এ ভকতি হে মাতা তা হম ও বার মহাপল, ও তাত বিনে আন হবে দেখে অকুহ, এ জুনু বোলা ব্রহ্ম পাতি ফল করি কয়, এ শুনেও কমাতৃতে ইহার নির্ণয়, এ পুতি পুনু ভকতির প্রাসঙ্গিক মাত্র, এ ভকতি করতে মুকুতি রহুয়ে পাত্র, বড় ডাঙর কথা বুঝাই করিলে। মুক্তি কে প্রকার, মুক্তি পাঁচ প্রকার, হালুক্য সারুপ্য সাজুর্য সামীপ্য আর ইয়াক মুখ্য বলে কৈছে, সেই ভকতির নাম কি নির্বাণ। নির্গুণ ভকতি করে, এ নির্গুণ ভকতি করা সকলে এই পাঁচ প্রকারের মুক্তি কেউ নিবিচায়। আর ভগবান কৃষ্ণই এই কথা উদ্ধব মহন্ত কৈছে, বোলে কি বোলে মূল ভকতর পাশে পাশে মুক্তির টোপোলাবিলাক রূপ ধরি ধরি পাশে পাশে বই থাকে, কি বলে কয় বোলে মোক লওয়া মোক লওয়া, আর মূল ভকতে কি করে, ও মূল ভকতে মুকুতির টোপোলার ফলে কেউ কেরাহিকে নেচায়, অকনমান আক মুক্তির প্রকারকিটার তত্ত্বটো বুঝাই কব লাগিব, নহলে ফরকে এনে পুহি গেলে তার তত্ত্বটো ভেদ নহব। হালুক্য এবিধ মুকুতি, এবিধ মুকুতি সামীপ্য, শব্দকেইটা অকমান জটিল, এবিধ ভকতি সারুপ্য আর এবিধ মুকুতি কি সাজুর্য, আর এবিধ মুকুতি মুখ্য, মুখ্যটকে কি বলে কয় হয় নির্বাণ, নির্বাণ মুক্তি।
dan nirvana mukti kuna paisile nirvana mukti bhagavata bhagavata dasam skandha dikhuaisile kuna paisile hihu pale paisile hihu palak jetia bhagavan krishna hiraschet korisile o dharma judhishtira akroba sai asile hihu palor atma tu goi bhagavanor kostav ratna lin goisile tedia judhishtira kastapi judhishtira he rakhe kho Oh, tumi ostoya katila aku tomate deh linnya lah. Kira hasil. Mana? Jadi ya, kisno hari hari kuse, oh tumi zide kita kaya apa itu? Tumi zide kita kaya apa itu? Karena mus sok pada mau jadi kira step koro, oh himur atma linnya. Mau koro atma mau jadi udhar koro. Ketika nirvan mana isyarat ekwil linda bapara, atmat paramatmat linda bapara. Jadi ya halukka, halukka mana ki halukka mukuti punya apa sila? Halukka mukuti apa sila? Huke, hukmuni, hukmuni jadiu nirgun bapadir korise, tahu kim tahu mukuti duki halukka. Halukka mana ki? Wah si boygundho poti loko dekai khon thayte thake. Si boygundho poti loko dekai khon sthanote thake. He mukutip kaha halukka. Dekai sthanote thake. Bole ki? Oh hukor soron seva koi ami ta bhagavat kirtan korichhu na nai. Hukok guru boli gobindo boli upasana kori. Ami bhagavatar je dharma ei dharmak ami ashray loisu na nai. Yang hukum apa sih? Hukum boygunda apa sih? Kiyo ya sih? Guru ya sih? Ishwar ya sih? Atau guru guru sthanat thaki jib bhakata upasana korar subidha diye tene mukuti hol halukka or boygunda dhama boygunda dhama thakiba parato hol halukka aro eta kise ki hamippa Hamippa mana ki Bhagavanor kahote thakibo para. Bhagavanor kahote thakibo para. Ta Bhagavanor kahot kun ase apunar obostha aji. Keneke ase e Bhagavatar kahot ase. E bangmoy murti Bhagavat hol ki Bhagavantor murti aru Bhagavantor chaitanya swarup. E hasto jodi apnaloke kahot aji ase tale apnaloke aji mukti labh korise ki mukti আমি মুক্তি যত ভগবান আছে আজি আপনা সব আমি সকলো তেও শরণ আছো হেতু কানে এই মুখ্য মুকুটি হুক আনন্দ তো কি বলি কয় হামিপ্প বলি কয় তেও কাহতে থাকি বলে পোয়া তো এদিয়া হারিপ্প হারিপ্প মুক্তি কোনে পাইছিলে হারিপ্প মুক্তি পাইছে ভাগবতর অষ্টম স্কন্ধ গজেন্দ্র ए हस्ति गुसित दे सतुर भोजरो पालोला ए गोले बनमला हस्ते सारियो स्त গজেন্দ্র এডাল খুর আছিলে আৰু চাৰিটা পোৱা আছিলে হয় নহয় খুৰডালে মেৰিয়া গৈ পলুম ফুল বা আকাশৰ ফালে লৈ গৰুৰ কেতুক স্তুতি কৰিছিলে এই প্ৰকাণ্ড গাহটো মুখৰ বা তুমি মোক ৰক্ষা কৰা বলে কি মই অকলেতো নোৱাৰিলো নোৱাৰিলো মোক পুত্ৰ পৰিবাৰ সবে টানিছিলে মোক কিন্তু গাহৰ মুখৰ বা মোক উদ্ধাৰ কৰিব নোৱাৰিলে আৰু গৰুৰ কেতুৱে আহি কি কৰিলে চক্ৰে গাহৰ মুখ পালি পাৰলে গজেন্দ্ৰক উঠাই দিলে পাৰত যেতিয়া গজেন্দ্ৰ উঠি গল গজেন্দ্ৰ কি কৰিলে অনন্য স্তুতি কৰিবলৈ ললে অনন্য স্তুতি কৰি থাকোতে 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 ও হস্তিটো কাই কি হৈ গল ও চতুৰ্ভুজ বৈকুণ্ঠৰ পাৰিকত হৈ গল এইটো কাৰণে পাৰিষদী তত্ত্বটো যি জানে পাৰিষদী তত্ত্বটো যি উপলব্ধি কৰিব পাৰে বা তেওঁ মুকুটিৰ সুখৰ আনন্দ লাভ কৰে সেইটো কাৰণে ভগৱানৰ সৈতে
একেটা রূপ লাভ করা যেটো মুক্তি সে মুক্তি কোৱা হয় কি হালুক্য যে হালুক্য সামিপ্য আৰু এটা আছে কি হাজুজ্য মুক্তি এটা মুক্তি কি হাজুজ্য মুক্তি এতিয়া ভগবানৰ যেটো রূপ ভগবানৰ রূপটুক পাইছিলে কোনে গজেন্দ্র আৰু ভগবানৰ হৈতে নিকট হৈ থাকিব পৰাৰ যেটো মুক্তি সেইটো হল কি হাজুজ্য মুক্তি কোনে পালে ও অর্জুনে পালে অর্জুন কি আছিলে অর্জুনৰ ৰথৰ সাৰথি কোন আছিলে ভগবান কৃষ্ণ আছিলে যিখন ৰথ কৃষ্ণই চলায় ও সেইখন ৰথতে অর্জুন উঠি থাকে সেই আনন্দটো কি বুলি কোৱা হয় সেই মুক্তি হোৱাৰ আনন্দটো হল সাজুজ্য ভগবান আৰু ভকত এক হৈ থকাৰ ব্যৱস্থা এনেকুৱা পাঁচ প্ৰকাৰৰ মুকুতি নিৰ্গুণ ভকতি কৰা সকলে নিবিচাৰে বোলে কিয় নিবিচাৰে নিৰ্গুণ ভকতি ইয়াতকৈ বহুত ওপৰত এতিয়া কপিলে কি দিছে কপিলে শ্ৰেষ্ঠ বস্তুটো দিছে মাকক যিটো বস্তু বেলেগে কোনেও দিব নোৱাৰে মাকক সেইটো বস্তু দিছে মাতৃক বোলে কি তুমি জন্ম মৃত্যুৰ আয়াদাৰ চকুলে আৰু বাৰে বাৰে আহি থাকিব নেলাগে তোমাক এইবাৰ মই পৰিপূৰ্ণকৈ উদ্ধাৰৰ ৰাস্তা দেখা দিম হে মূৰ সেৱা বিনে আক কদাপি বৈষ্ণৱে অ মই যাচি দেওঁ যদি তথাপি নলৱে হে যদি বোলাতে বে তাৰা ভজে কি কাৰণ ইহাৰ উত্তৰ তেবে শুনায়ে মন হে ভকতি সে মাতা তা সম্ভাৰ মহাফল অ তাত বিনয়া নহবে দেখে অকুফল অ জুনু বোলা ব্ৰহ্ম পাতি ফল কৰি কয় শুনি উক মাতি ত্ৰেবে ইহাৰ নিৰ্ণয় হে মুক্তিপূৰ্ণ ভকতিৰ অপ্ৰাসংগিক মাত্ৰ অ ভকতি কৰন্তে মুকুতিৰ হুৱে পাত্ৰ মাতৃক বুজাই কৈছে যে মাতৃ মুক্তি লাভটো ভকতিৰ প্ৰাসংগিক বস্তুহে কিন্তু তুমি এই পাঁচ প্ৰকাৰৰ মুক্তিৰ কথা তুমি চিন্তাই কৰিব নালাগে মানে যদি তুমি মোক নিৰ্গুণ ভকতি কৰা যদি মোক গুণময় বৃত্তিৰে যদি তুমি মোক ভক্তি নকৰা যদি তুমি মোক নিৰ্গুণভাৱে উপাসনা কৰা তেতিয়া কি হ'ব ঐ সেই ভকতি কৰোঁতে কৰোঁতে তুমি পাঁচটা মুখ্যৰ ওপৰলৈ গুচি যাবা পাঁচ প্ৰকাৰৰ মুকুতি কলৈ গুচি যাবা ওপৰলৈ গুচি যাবা আৰু সেইটো স্থানত তুমি কেতিয়া গৈ পাবাগৈ সেইটো তুমি নিজে নাজানা সেই কথাটো তুমি নিজে নাজানা বোলে সেইটো কোনে জানো সেইটো মই ভগৱানে জানো হে ৰাম হে ভকতি ৰৱাগে মাৱা মুখ্য গো নহয় হে ভকতিয়ে মোক বাতি অধীন মাকক কৈছে যে ভকতিৰ আগত মুখ্যটোনো কি বস্তু মুঠ কৰা নিৰ্গুণ ভকতিৰ তুলনাত মুখ্যটো তেনে সাধাৰণ বস্তু হয়নে ধৰ্ম অৰ্থ কাম মুখ্য এইকেইটা কি কৈ এইকেইটা জান জুৰি ধৰ্ম অৰ্থ এই কাম মুখ্য এইকেইটা কি এইকেইটা জান জুৰি মূল সুঁতি কি মূল সুঁতি ভগৱানৰ নিৰ্গুণ ভকতি
sali puru kato taharo nijora hori nam ki hori name mulor hara he mul hara tu kor poriba he mul hara tu hol ganga bhagati hane he dharma artha kama mukhya ki oi bila khuru khuru nijora he nijora bila kahi mul harat log hobo mul har ganga rupi bhakti mata hobo aru kot ek hobo bhakti matar sthan khodai kot bhagavanor sharan samudrat ek hoi jabo ta krishna ki samudra krishna hol anandho samudra krishna hol bhaktir samudra ei bhakti aru anandho ek hoi jua ji samudra he samudra khonot ke dangor samudra eko nai hetu kane gitar bibhuti jugot bhagavan krishna koise হয় সমুদ্র বিলাকৰ ভিতৰত মই হলো প্ৰশান্ত বা আমাৰ প্ৰশান্ত মহাসাগৰখন এটাতকৈ ডাঙৰ নহয় জানো মানে বৰু ও কলেৱৰটো ডাঙৰ হলে নহব হয়নে নহয় ও প্ৰশান্ত মানে কি যিজন মহাসাগৰ যিজনক কোনেও গালি পাৰিব একো কৰিব নোৱাৰে কোনেও পহাৰ কৰিব একো কৰিব নোৱাৰে যিজন গুণময় বিতৃত নাই যিজন নির্গুণ হৈ গৈছে যাৰ স্বভাৱ শিশুৰ দৰে সৰল কোমল আৰু নিৰ্মল হৈ গৈছে হেতু কি হে হল প্ৰশান্ত গদিকে ভুকুটি কৰোতে কৰোতে ভুকুটি কৰোতে কৰোতে কায় বাক্য আৰু মন ইমান সংযমী ইমান শুদ্ধ আৰু ইমান নিকা হৈ যাব যে তেওঁৰ লগত আৰু বিকাৰৰ চিত্ত কেতিয়াও নাথাকিব এই কথাখিনি আমাক কৈছে এ আবে এহি ভকতিৰ শুনিও সাধন এ মুত সমৰ্পিয়া কৰি বেককর মগন এতিয়া এখিনি কথা আপোনা খবর কোনো ভকত খুঁজিলে কেতিয়াও নকয় যে আমি নির্গুণ ভকতি ঈশ্বরকনো কেনেকে কৰিব লাগে আমাক অকণমান শিকাই দিব নেকি হা নিদিয়ে কিয় নিদিয়ে শরণ নোহাকে ভজন নোহাকে এনেকা ভকুতি কথা কাকো দিয়া নয় অশরণিয়া কেতিয়াও এনেকা ধরনের ভকুতির কথা দিয়া নহয় সেইটার কারণে ভকুতির টোপলাটো ভাগ করে দিয়াটো কিছুমান নিয়ম শৃঙ্খলা আছে কিন্তু ভাগবত গ্রন্থ বিপরীত ভাগবত কাষলে যি আহিব যিয়ে ভাগৱত ভগৱন্ত বুলি সেৱা আৰু উপাসনা কৰিব সেইজন আনন্দময় ভকতিৰ ৰহস্যৰ ভাগটো দি দিয়ে এতিয়া মাকক দিয়াৰ চলেৰে আমাক সকলোকে দিব এতিয়া কপিল ভগৱানে নিৰ্গুণ ভকতি আমি কেনেদৰে সাধন কৰিব লাগিব হে ভকত প্ৰতিমা মোৰ দুইও ধিষ্ঠান হে দুই কু পূজা দর্শনে করিবে মান তথাপি তো আমার লুকুয়াইহে কৈছে একেবারে খুলি কই দিয়া নাই কিন্তু কি বুলি কৈছে ভকত আৰু প্ৰতিমা মূৰত দুই অধিষ্ঠান এই দুটা মোৰ অধিষ্ঠিত ঠাই য'ত মই বাস কৰি আছো কপিলে কৈছে মাথো দুইকো পূজা দৰ্শনে কৰিবা আতিমান এই দুটা বস্তুক তুমি দৰ্শন পোৱাৰ লগে লগেই এই দুটাক তুমি নমস্কাৰ উপাসনা কৰিব লাগিব মাকক কৈছে তা সন্মুখত কোন আছে সন্মুখত ভগৱান আছে কপিল আছে কপিলে তেওঁক দেখুৱাই দিছে জানো যিটো বস্তু মাত্ৰ মাতৃ দেৱাহুতিহে দেখা পাব সেইটো বস্তু দেখুৱালে লাভ হব জানো
দেবাহুতির দরে দৈবিক গুণর গড়াকি হওয়া প্রত্যেক সাধনময় মানবে যাতে এই তত্ত্বটা পাই যায়। সেই কারণে কপিলর যে শুদ্ধ মূর্তি স্বমূর্তি এই মূর্তিটো মাকক দেখাই দিলে যে তুমি এই দুটা বস্তুত তুমি ভক্তি করবে লাগবে। মূর দুই অধিষ্ঠান, এটা কি ভকত প্রতিমা মূর দুই অধিষ্ঠান, ভকত আজি আপনা হয় প্রতিমা কি এ ভাগবত। এই ভাগবত হল কি নির্গুণ মূর্তি বাংময় মূর্তি। এই ভাগবত কথা যে শ্রবণ কীর্তন করে সেয়া হল ভকত। আপনা সবে ভাগবত কথা শ্রবণ করার কারণে আপনা সব ভকত হয়েছে, আপনা সবর শরণ সেবা আর আপনাদের ভক্তি ভাবে নমস্কার যদি কোনোবাই করে কপিলে কইছে সে ভকতি নির্গুণ ভকতি, সে ভকতি নির্গুণ ভকতি। বলে কি মূল ভকত প্রতিমা আর মূল ভাগবত প্রতিমা, এই দুইটা বস্তু কি করবে লাগিব উপাসনা করবে লাগিব। আমার হাত দুখন কেতিয়াও এনেকুৱা নহয় হাই বলি হে কয়, হ্যাঁ হয় না নয়, দৈত্য আর অসুরে হে এনেকুৱা কৰি থাকে হাত যোগাই থাকে হয় না নয়। মানব আমি বয়োজ্যেষ্ঠজনক দেখিলে এনেকে নমস্কার কৰিব পাৰোঁ নে নোৱাৰোঁ, শিক্ষা গুরুজনক দেখিলে নমস্কার বলে কব পাৰোঁ নে নোৱাৰোঁ, বা কৃষ্ণ বলে এনেকে নমস্কার এটা দিব পাৰোঁ নে নোৱাৰোঁ, হয় না নয়। আরে আমি ভাগবত মূর্তি থাকা ভগবানজনক দেখা পোৱা নাই, ভকতর হৃদয়ত থাকা ঈশ্বরজনক আমি দেখা পোৱা নাই, গতি আমি কেনেকে করব, হয়নে? ভাগবত শ্রবণ কীর্তন করলে আমার সেইখিনি ভাগ লাভ হব। মাতৃক ভাগবত কয়ে আছে কপিলে, তৃতীয় স্কন্ধত কৈছে বলে কি মোর নির্গুণ ভকতি তুমি লই লওয়া, মোর মূর্তি কি মোর মূর্তি হল ভাগবত গীতা, এয়া মোর বাংময় মূর্তি, এয়া বাক্যস্বরূপ অমৃতময় মূর্তি ঈশ্বর মূর্তি নির্গুণ মূর্তি। এই মূর্তিক কোনো গুণেরে কেতিয়াও স্পর্শ করিব নোৱাৰে, আৰু এই কথা যে শ্রবণ করে মূর অংশ ভকত বলে মূর ভকতে এই কথা শ্রবণ করে নির্গুণ ঈশ্বরের ভকতির ভাগ পালে। বুঝি পাইছে না এগারী নির্গুণ ভকতির তত্ত্বটো, হে সমস্ত ভূততে মুক দেখি মে কমনে, হে বিরকত হুয়া সঙ্গ এরিব যতনে। তা মাতৃক কৈছে তুমি কেবল পুত্র রূপত মই স্বরূপ ঈশ্বরকে দেখিয়েছিলা, যেতিয়া তোমার ভকতি নির্গুণ হব হে মাতৃ মুখ তুমি সকলোতে দেখা পাবা, সমস্ত ভূততে ব্যাপী আছো মই হরি, সবাকো মানিবা তুমি বিষ্ণু বুদ্ধি করে। কপিলে মাতৃক কৈছে এই নররূপী কায় থকা এই সকলক তুমি যদিও মানুষ বলে ভাবিছা, তেওঁলোকৰ হৃদয়ত থকা আত্মা ঈশ্বরময় ভগবান কৃষ্ণ, তুমি দেখা দিলে নাচাবা চৈতন্য শক্তি মই কৃষ্ণ, মোর সত্তালে চালা, মোর এই জ্যোতিময় সত্তা যদি তুমি প্রত্যেক ভূততে তুমি যদি দর্শন পাই যা, তাহলে কি হব তোমার মনত কামনা বাসনা নাইকিয়া হব, ঈশ্বরের ফলে চকু দিলে কামনা বাসনা বিলাক নাইকিয়া হয়, আর স্বর্গর ফলে চকু দিলে কি হয় কামনা বাসনা বিলাক বেশি হয়। স্বর্গ মানে সুখ, ঈশ্বর মানে হল অত্যান্তিক আনন্দ, যেটো আনন্দ কোনোদিন শেষ নহয়, যেটো আনন্দ দিনে দিনে বাঢ়ি যায় সে আনন্দ হল ঈশ্বর সুখৰ আনন্দ, আর যেটো আনন্দ বহার পাছত কমি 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 শেষ হয়ে যায় সেটো কি আনন্দ, সেটো স্বর্গ সুখৰ আনন্দ।
হে সমানত মৈত্রীভূত, হে সমানত মৈত্রীভূত মত তকার, ও দরিদ্রত দয়া করি বেকবা রম্বার। এ গীতা ভাগবত শাস্ত্র করিবে শ্রাবণ, ও সাধু সঙ্গে মোর নাম করিবে কীর্তন। নির্গুণ ভকতির তত্ত্বটো ভেদ ভাঙি দি দিলাম যে হে মাতৃ, তুমি দেখি থাকা কপিলজন তোমার সাংখ্য যুগের তত্ত্ব কথা, ঈশ্বরের রহস্যময় ভকতির কথা, কালৰ প্ৰভাৱ, সংসাৰ আৰু তামসীৰ গতি, ঐ এইখিনি কথা কৈ থাকোঁতে থাকোঁতে তোমাৰ সন্মুখতে কেতিয়া অদৃশ্য হৈ যাব, অন্তৰ্ধান হৈ যাব তুমি গম নাপাবা। কিন্তু মোক নেপালোঁ বুলি তুমি তেতিয়া দুখ কৰিব নোৱাৰিবা, মই অন্তৰ্ধামী হৰি অন্তৰ্ধান হৈ গ'লোঁ বুলি তুমি তেতিয়া কান্দিব নোৱাৰিবা, তোমাৰ মনত তেতিয়াও আনন্দ থাকিব লাগিব। মই তোমাক কেইটামান বস্তু দেখাই থৈ যাওঁ, কি বুলি কৈছে, সমানত মৈত্রী, তোমাৰ সমবয়সীয়াজনক তুমি কি বুলি ভাবিবা, তোমাৰ মিত্ৰ বুলি ভাবিবা, বান্ধৱ বুলি ভাবিবা, আৰু তোমাতকৈ যিজন বয়োজ্যেষ্ঠ সেইজনক কি কৰিবা, সেইজনক তুমি সৎকাৰ কৰিবা। সৎকাৰ মানে কি, শ্ৰেষ্ঠ আচৰণ, নমস্কাৰ আৰু মান্য বচন, এইকেইটা তেওঁলোকক কি কৰিবা, তুমি পালন কৰিবা, সৎকাৰ কৰিবা, আৰু যিজন দৰিদ্ৰ, দৰিদ্ৰক তুমি বাৰে বাৰে দয়া কৰিবা। এবাৰ নহয় দেই, গীতা ভাগৱত শাস্ত্ৰ কৰিবে শ্ৰৱণ, সেইকেইটা আগত কৈছে, কিন্তু তাৰ পাছতহে গীতা ভাগৱত শ্ৰৱণ কৰিবলৈ কৈছে। গীতা ভাগৱত শ্ৰৱণ কৰাৰ আগত কি কৰিব লাগিব, সৎসংগকেইটা আমাৰ লগলৈ আনিব লাগিব। সৎসংগ এনেকে বাহিৰত দেখাখিনিও হয়, কিন্তু আমাৰ লগত কি আছে, আমাৰ লগত অসৎসংগ কেইটামান নাই জানো, আমাৰ নিজৰ লগত দুষ্ট সংগ কেইটামান আছে না, হা, ভালদৰে চিকুট মাৰি চাওকচোন, কৌৰৱৰ যিজন জ্যেষ্ঠ সেইজন আমাৰ লগতে বহি আছে খাই পাতি, আছেনে নাই, হা, কৌৰৱৰ যিজন মোমাই সেইজনে আমাৰ হৃদয়ৰ মধ্যম স্থানতে বহি লুকা ভাকু খেলি আছে, নামটো শকুনি, আমি চাবলৈ ক'বই নালাগে, আপোনালোকে নিজে চাই দেখা পাইছে, হয়নে বাৰু, কাৰণ যিখিনি আমাৰ লগত আছে সেইখিনি আপোনালোকৰ লগত কিয় নাথাকিব, প্ৰত্যেকৰ লগত থাকিব, হয়নে বাৰু, গতিকে আমাৰ লগত যিবিলাক অসৎ বস্তু আছে, দুর্যোধনের দরে অহংকার, বিলাক দুঃখাসনের দলে দরে পরর প্রতি হিংসা স্বভাব, বিলাক শকুনি মামার নিচিনাকে দুষ্ট বুদ্ধি, বিলাক এইবিলাক কি করবে লাগিব, ওই এইবিলাক যুদ্ধ করে জয় হব লাগিব। যুদ্ধত যিনি সিহতক আমি হস্তিনাপুর আর ইন্দ্রপ্রস্থর পরাই নহয়, ওই আমার দেহ সংসারের পর সিহতক বিদায় দিব লাগিব। মুকুটটো কাক পিন্ধাব লাগিব, মুকুটটো পিন্ধাব লাগিব ধৰ্মৰজা বাসুদেৱ কৃষ্ণই হস্তিনাপুৰ আৰু ইন্দ্ৰপ্ৰস্থৰ মুকুটটো কাক পিন্ধালে, সাৰথি হৈ যুদ্ধ কৰি তেওঁ জিকাই দিলে, কিন্তু মুকুটটো কাক পিন্ধালে, মুকুটটো ধৰ্মৰাজক পিন্ধালে, মানে গতিকে আমি যিমান পাপ নকৰোঁ, যিমান পুণ্য নকৰোঁ, মুকুট সদায় ধৰ্মইহে পিন্ধিব, অধৰ্ম আৰু অন্যায়ে কেতিয়াও মুকুট পিন্ধিবলৈ নাপায়, সেইটো কাৰণে পাছত ধৰ্মলৈ আহি কি লাভ আছে, যদি আমি আহিছোঁ আৰম্ভণিতে আহিবলৈ যত্ন কৰোঁ, পৰ অন্যায় কৰা, পৰক হিংসা কৰা, পৰ নিন্দা কৰা, হয়নে বাৰু, তিনিজনী গোট খালে চাৰি নম্বৰজনীৰ কথা বেয়াকৈ পতা, হয়নে, এইবোৰ বৃত্তিত আমি কিয় ল'ব লাগে,
যিবিলাকে আমাৰ নিজৰে অহত সংঘ হয় আমাক নিজকে অনিষ্ট কৰে তা মাতৃ দেবাহুতিৰ কাৰণে সত সংঘ কোন তেওঁ পুত্ৰ তেওঁ পুত্ৰ হেতু কাৰণে কৈছে কি বুলি এই জগতৰ প্ৰত্যেকজনৰ প্ৰতি তুমি কি মিত্ৰতা ভাব ৰাখিবা পুত্ৰ ভাব নাৰাখিবা মান্যজনক কি কৰিবা মান্যজনক তুমি সন্মান কৰিবা সৎকাৰ কৰিবা সেইজনক সেৱা কৰি সেইজনৰ আশীৰ্বাদ লবা সেইটো সৎকাৰ বুলি কৈছে এটা কবিলক সেৱা কৰিবলৈ কোৱা নাই কিন্তু দেখাই দিছে আমাৰ জগতত থকা যিটো ঈশ্বৰীয় ধৰ্ম আৰু কি বুলি কৈছে গীতা ভাগৱত শাস্ত্ৰ কৰিবে শ্ৰৱণ মই তোমাক সাংঘ যুগৰ তত্ত্ব ক'লো উদয়িত ঈশ্বৰ জ্ঞান দিলো ৰহস্য ভগৱতীৰ তত্ত্ব ক'লো নিৰ্গুণ ভগৱতীৰ কথাও ক'লো কিন্তু হে মাতৃ তুমি গীতা আৰু ভাগৱত শাস্ত্ৰ তুমি শ্ৰৱণ কৰিবা তুমি কীৰ্তন কৰিবা অ সাধু সংগে মূৰ নাম কৰিবে কীৰ্তন অকলে কীৰ্তন নকৰিবা কি কৰিবা অ তোমাৰ দৰে সদগুণৰ গৰাকী কেইজনমান সাধু তুমি একেলগ কৰি লোৱা গোটেইকেইজন লগ হৈ যদি তোমালোকে মোৰ গীত গোৱা মোৰ কীৰ্তন কৰা অ তেতিয়াহ'লে মই তাত আহি বিৰাজমান হ'ম অকলে মজবুতিটো অলপ কম নহয় জানো হা অকল এডাল হ'লে পটককৈ ভাগি থকাৰ সম্ভাৱনা আছে হয় নহয় বাৰু কেইবাজনো গোটাই মুঠি মাৰি ল'লে অলপ মজবুত নহ'ব জানো হয়নে গতিকে কেইবাজনো লগ হৈ যদি হৰি কীৰ্তন কৰা যায় তেতিয়াহ'লে কি হ'ব হৰি প্ৰত্যক্ষ হৈ যাব তেওঁ মাতৃক পৰামৰ্শ দিছে যে সাধুৰ সংগত তুমি ঘৰত অকলেহে নাম ল'ব নোৱাৰা ভাদ মাহৰ গোটেই মাহটোৱে আইসকলে নামঘৰত নাম লয় হয়নে নহয় কিন্তু কিছুমানৰ আকৌ সেই গোটেই মাহটোতো এদিনো যাবলৈ সময় নহয় হয়নে নহয় বাৰু ঘৰত অসুবিধা মানে অসুবিধাটো বেছি আচলতে অসুবিধাটো অলপ বেছি নামৰ ভাগটো ইমান ভেলু নাই আচলতে মূল্য নাই ঘৰত বন্ধন আৰু কামৰ ভাগটোত যিমান মূল্য আছে নে কপিল ভগৱানে আমাক সাৱধান কৰি দিছে ঐ নেদেখা ঈশ্বৰজনক যদি পাবলৈ হয় ঐ আইসকল একেলগে গৈ ঐ ভাদ মাহৰ গোটেই মাহটো নাম লওকচোন এঘাৰ মাহটো শুয়ে থাকিব এঘাৰ মাহটো তেওঁৰ নাম নল'ব হয় ন বাৰু হা ভাদ মাহটোতে আমাৰ আইসকলে নামঘৰত নাম লয় তাক আকৌ কি কৰে ঐ যদি লয় ত্ৰিশ দিন তাতে আকৌ পোন্ধৰ দিন ক্ষতি কৰে এদিনো ক্ষতি নোহোৱাকৈ ল'ব পাৰিলে বেছি সুবিধা হয় গতিকে গীতা ভাগৱত শাস্ত্ৰ সাধুৰ সংগত শ্ৰৱণ কীৰ্তন কৰাৰ কথা আমাৰ সাধু সংগ লাভ কৰিবৰ কাৰণে গুৰুজনে আমাক নামঘৰ দি থৈ গৈছে হয়নে আমাক নামঘৰ উপহাৰ দি থৈ গৈছে যে নামঘৰলৈ সকলো নাম ল'বৰ কাৰণেহে যায় তাত গ্ৰাম্য কথা পাতিবলৈ নাযায় চাহ খাওঁতে পাতিব পাৰে সেইটো খোলা কিন্তু নাম গাওঁতে কোনেও পাতিব নোৱাৰিব এই সাধুৰ সংগত আমি ভগৱন্তৰ কথা শ্ৰৱণ কীৰ্তনৰ আনন্দৰ ভাগ আমি যিমানে পাম সিমানে কি হ'ব হয় আমাৰ কাৰেণ্টৰ ফৰ্চটো বেছি হ'ব বেটেৰীবিলাকত চাৰ্জ নাইকিয়া হ'লে কি হয় ইনভাৰ্টাৰত টুং টুং মাতি নিদিয়ে জানো গতিকে আমাৰ ভকতিৰ বেটেৰীটোত চাৰ্জ দিব লাগিব নহ'লে বেটেৰীলৈ দেখাই থাকিব হয়নে এমাহ চাৰ্জ দিয়া ছিষ্টেমটো আছে সদায় যদি অলপ অলপ চাৰ্জ দিব পৰা যায় সেইটো কাৰণে কপিলে মাকক কৈ দিছে বোলে কি তুমি ঈশ্বৰময় হৈ যাবলৈ যত্ন কৰা তুমি মোৰ কথা সদায় শ্ৰৱণ কীৰ্তন তুমি অনুশীলন কৰিবা অ মনুৰ কন্যা হৈ কপিলৰ মাতৃ হৈ কৰ্দম ঋষিৰ ভাৰ্যা হৈ নৱজন ঋষিক জোঁৱাই হিচাপে জামাই হিচাপে পোৱাৰ পাছত মনুৰ কন্যাৰ কি পাবলৈ বাকী থাকিলে হা যিটো বস্তু পাবলৈ বাকী আছে সেইটোৱেই হ'ল নিৰ্গুণ ভকতি সিমানখিনি পুণ্যৰ বলতহে নিৰ্গুণ ভকতি ভাগ পাইছে মনুৰ কন্যা দেৱাহুতিয়ে হয়নে গতিকে আপোনালোকৰ কিমান পৰম ভাগ্য চাওক সেই বস্তু ভাগ আপোনালোকে আজি ভাগৱত কথা শ্ৰৱণ কৰাৰ কাৰণে আজি আপোনালোকেও পাইছে এ পুষ্পৰ সুঘ্ৰাণ যেন
প্রবেশে মাখাত ও এমতে যুগীর চিত্র প্রবেশে আমার হে মাতৃ ও তুমি ভাল সুগন্ধি ফুলর যদি কাকলে যা ও গন্ধ আহি তোমার নাকত সোমাব নালাগে বলে কি ও তোমার নাকত মই ঘ্রাণ শক্তি দি থৈছো তুমি শ্বাস নিঃশ্বাস লওঁতে সেয়া পাই যাবা মানে কথাটো কৌশল কৰি কৈছে দেই আপোনালোকে ভালকে গভীৰকে বুজিবলৈ যত্ন কৰক মানে ভগৱানৰ চৰণৰ গন্ধটো কি চন্দন আৰু তুলসী ভগৱানৰ দেহৰ গন্ধটো কি পদ্মসদ্ধি পদুম ফুলৰ যিটো স্নিগ্ধ সুবাস সেইটো ভগৱান কৃষ্ণৰ অমৃতময় সুবাস গতিকে এই সুবাস ক'ত পোৱা যায় এই সুবাস হৃদয়ত পায় কোনে যোগীজনে যোগীজনে যেতিয়া একান্তভাৱে যোগেশ্বৰক হৃদয়ত উপাসনা কৰে বোলে মোৰ ভকতিৰ সুবাস মোৰ আনন্দৰ ভাগ যোগীজনে হৃদয়ত প্ৰত্যক্ষ কৰি হে মাতৃ সেই সময়ত তেওঁ আৰু মই এক হৈ থাকোঁ